নমস্কাৰ প্ৰিয় দৰ্শক আপোনালোক আটাইকে এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ অসমীয়া পঞ্জিকা নতুন পঞ্জিকা ওলাল আপোনালোকে সকলোৱে জানে আমাৰ অসমীয়া নৱবৰ্ষৰ লগতে আৰম্ভ হয় অসমীয়া নতুন বছৰটি আৰু এই জেগতে প্ৰথমতে মই আপোনালোক আটাইকে নৱবৰ্ষৰ অযুত শুভকামনা জ্ঞাপন কৰি আৰম্ভ কৰিবলৈ ওলাইছোঁ আজি ভিডিঅ'টি আজি এই ভিডিঅ'টিত আপোনালোকে অসমীয়াৰ পূৰ্ণাংগ পঞ্জিকা অনুসৰি এই গোটেই বছৰটিত বিবাহৰ বাবে উপযুক্ত দিনকেইটা কি কি প্ৰতি মাহৰে উপযুক্ত দিনবোৰ মই ক'বলৈকে চেষ্টা কৰিম আচলতে বন্ধু বান্ধৱীসকল পঞ্জিকা বেলেগ বেলেগ হ'লে অকণমান তাৰিখবোৰ তাৰতম্য হোৱা দেখা পোৱা যায় মই আজি আপোনালোকক ক'বলৈ গৈ আছোঁ পূৰ্ণাংগ অসমীয়া কালপুৰুষ পঞ্জিকাৰ পৰা এই বৰ্ষটোত বহাগ মাহত বিবাহৰ উত্তম তাৰিখবোৰ হৈছে 8, 10, 17, 18, 22, 26, 27, 28 এয়া হৈছে বহাগ মাহৰ উত্তম বিবাহৰ তাৰিখ এতিয়া ক'বলৈ ওলাইছোঁ জেঠ মাহৰ উত্তম বিবাহৰ তাৰিখবোৰ হৈছে 1, 5, 6, 24, 28 আহাৰ মাহত উপযুক্ত বিবাহৰ তাৰিখ হৈছে 23, 27, 29 শাওন মাহত কোনো ধৰণৰ বিবাহৰ উপযুক্ত তাৰিখ নাই ভাদ মাহতো কোনো ধৰণৰ বিবাহৰ তাৰিখ নাই আহিন মাহত 4, 8, 27, 29 এইকেইটা হৈছে উপযুক্ত শুভ বিবাহৰ দিন কাতি মাহত কোনো ধৰণৰ বিবাহ সমাপন নহয় সেয়েহে কোনো শুভ তাৰিখ নাই আঘোণ মাহত আছে বহুকেইটা দিন আৰু তাৰ ভিতৰত উত্তম বিবাহৰ দিনকেইটা হৈছে 5, 10, 22, 26, 28, 29 পুহ মাহত বিবাহৰ কোনো তাৰিখ নাই মাঘ মাহত 2, 12, 20, 22 এইকেইটা হৈছে বিবাহৰ উত্তম দিন ফাগুন মাহত আছে আপোনালোকৰ 20, 27, 28 এইকেইটা অতিকৈ শুভ দিন আকৌ চ'ত মাহত বিবাহৰ শুভ তাৰিখ নাই তো বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'টিৰ জৰিয়তে আপুনি যদি বিবাহৰ কাৰণে অপেক্ষা কৰি আছে এটা নতুন আৰু শুভ দিনৰ বাবে তেতিয়াহ'লে আপোনালোকে এই দিনকেইটাত নিজৰ বিবাহ দিব পাৰে আৰু বন্ধু বান্ধৱীসকল সকলোবোৰ ৰাশিগতভাৱে আৰু লগ্ন বহু কথা থাকে বিবাহ এখনৰ বাবে এই সকলোবোৰ কথা আচলতে তাৰতম্য ঘটে সেয়েহে কোনো এজন উপযুক্ত গুণী ব্যক্তিৰ পৰা পৰামৰ্শ লৈ বিবাহ সমাপন কৰাটো উচিত বহুতে হয়তো ক'ব যে প্ৰেম বিবাহত এইবিলাক নাচায় কিন্তু যিয়ে মানে সেইখিনিৰ বাবে মই কৈছোঁ এইবিলাক মানিলে সকলো আছে আৰু নামানিলে একো নাই সেয়েহে বন্ধু বান্ধৱীসকল আপুনি যদি বিশ্বাসী এয়া পঞ্জিকাৰ বা জ্যোতিষাস্ত্ৰ এনেকুৱা কথাবোৰ তেতিয়াহ'লে আপুনি এইমতে আগবাঢ়িব পাৰে জীৱনটো যিহেতু এবাৰেই সেই কামটো সমাপন কৰিব যিহেতু মানুহৰ বিবাহলৈ এটা খুব এটা আগ্ৰহ থাকে সেয়েহে জীৱনৰ এই টাৰ্ণিং পইণ্টটো সকলোৰে ভগৱানৰ শিৱৰ আশীৰ্বাদত সুন্দৰ হোৱাটো কামনা কৰিছোঁ তাৰ লগতে আপুনি যদি আৰু বিবাহ সংক্ৰান্তত কিবা কথা জানিবলৈ বিচাৰে তেতিয়াহ'লে মোৰ কমেণ্টত জনাব মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম চেনেলত যদি নতুনকৈ আহিছে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা বিভিন্ন ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই সদায় আপোনালোকলৈ লৈ আহোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকৰ যি ডাউট আছে মোৰ কমেণ্টত নিশ্চয়কৈ লিখিব আৰু যদি কিবাও উপকৃত হৈছে ওম নমঃ শিৱায় লিখিবলৈ একেবাৰে নাপাহৰিব তেন্তে আজিলৈ মাগিছোঁ বিদায় ধন্যবাদ